স্বাগতম জানাইছো আহিছো আজি এটি ভিডিও লৈ লোকে হয়তো ভিডিওটো চাই ভাল পাব ভাল পালে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আর যদি মোর ইউটিউব চ্যানেল শেয়ালি টু নতুন করে চাই আছে সাবস্ক্রাইব কৰিবলৈ না আজি মই লৈ আহিছো অনুপমার মে সংখ্যাট বহুদিন হ'ল মে' সংখ্যা শেষ হ'ব হৈছে জুনৰ সংখ্যা অলপৰ হৈছে কিন্তু মই বহুদিন ভিডিঅ'টো কৰিব পৰা নাছিলোঁ আজি লৈ আহিছোঁ আপোনালোকে শেষলৈকে চাই থাকক চাই থাকিলে গম পাব অনুপমত মে' সংখ্যাটোত কোনে কোনে লিখিছে আৰু যিসকলে গম পাইছে তেওঁলোকৰ কথা নকওঁ বহুতে কিতাপখন লৈছে মোৰ পৰা দোকানৰ পৰা লৈছে আৰু মোক কণ্টেক্ট কৰি লৈছে মই প'ষ্ট কৰি পঠাইছোঁ আৰু যিসকলে এই জোন সংখ্যাটো বিচাৰে তেওঁলোকে মোৰ লগত যোগাযোগ কৰিব পাৰিব এতিয়া জোন সংখ্যা প্ৰায় কমপ্লিট হৈছে আমি প্ৰেছত দিব বাকী আছে আশা কৰোঁ জোন সংখ্যাটো বাকী সংখ্যাকেইটি যদি আদৌৰি ল'ব আপোনালোকে আহক তেন্তে ভিডিঅ'টোৰ কিনে আগবাঢ়ো এইখন হ'ল মে সংখ্যাটোৰ অনুপমা ইয়াতে বেটুপাত সজাইছে বেটুপাতর কি নাম হয়েছে ফুলমণি দাস বেটুপাত এয়া আর লাস্ট পেজৰ মডেল এয়া নিজে তারপি সেকেন্ড পেজ আছে আমার আমি এ এআই জে বি ফার্মত যাওতে মাতৃ দিবস পালন করছিল তার দৃশ্যাঙ্ক আছে ইয়াতে সূচী পত্ৰ আছে আৰু লাষ্ট পেজৰ ফালে একাৱন্ন পেজত আছে মোৰ ছোৱালীয়ে হায়াৰ ছেকেণ্ডেৰীত উত্তীৰ্ণ হোৱাৰ তথ্য আৰু নাই আৰু এইবাৰ মই সূচী পত্ৰখিনি দেখাম আপোনালোকক অনুপমাৰ ভিতৰ চৰাত আছে সম্পাদকীয় ধাৰাবাহিক উপন্যাস নীৰৱে বহি থাকে এখন নৈ যি ৰিজুমণি দেৱীয়ে লিখিছে কামিনীকান্ত ব্ৰজেন জীৱনে লিখিছে পাঁচটা গল্প আছে নীৰূপম বৰুৱা গীতাঞ্জলি কলিতাই লিখিছে সীমান্তত থকা সৈনিক সমিলতা তাৰে মিলিয়ে লিখিছে অকৃতজ্ঞ প্ৰতিভা ডেকাই লিখিছে তহঁতৰ জীৱনবোৰ এনেকৈ হলেন কুমাৰে লিখিছে আঁঠুৱা তলৰ মই জয়ন্ত বৰাই লিখিছে অনুগল্প নিতুমণি ৰাভা ৰুণু দেউৰী কাঞ্চন হট বৰা সঞ্জীৱ গগৈ মিনিমা দাস বন্দনা চৌধুৰীয়ে লিখিছে কভাৰ ষ্টৰী জাতীয় উৎসৱ বিহুৰ জামিনী ভট্টাচাৰ্যই লিখিছে সুগন্ধি দ্ৰব্য পাৰফিউম অনামিকা সংগীতা কলিতাই লিখিছে কটা কথা বাৰ্তা জনপ্ৰিয় কণ্ঠশিল্পী স্বৰণিকা কাশ্যপৰ সৈতে কথা বাৰ্তা শিতানত সাক্ষাৎ গ্ৰহণ কৰিছে ভাস্কৰ জ্যোতি কুটুমে মতামত আছে নিয়মীয়া শিতান কুইজ ৰাখিফল এইখিনি নিয়মীয়া শিতান তাৰপিছত প্ৰবান প্ৰবন্ধ আছে সমাজ জীৱন ইলাভৰালী ডেকাই লিখিছে অন্তৰ্ভুক্তিকৰণ শিক্ষা ব্যৱস্থাত ৰীতা কলিতাই লিখিছে মিল্ক খ্ৰীষ্টল আৰু ডেণ্ডেলিয়ন ডাক্তৰ অনুজ বৰুৱাই লিখিছে ক্ৰমবৰ্ধমান উৎসৱ প্ৰৱণতাৰ ৰশ্মিৰাণী বৈশ্যই লিখিছে আজি মাতৃ দিৱস পাৰ্থপ্ৰতীম গগৈ লিখিছে পৰাগ উৎসৱ মিচিং দেৱ ডক্টৰ দেৱীনা মেগাম পেগুৱাই লিখিছে নাৰীৰ গুণ কলা জ্যোতি বৰাই লিখিছে কথি ৰিথম বিচিত্ৰ কুমাৰ দাসে লিখিছে কবিতা ফুলমণি দাস মীৰা ভৰালী গীতা গীতিমালা গোস্বামী সুকীলা প্ৰভা ভৰালী কাকতি কৰবী দাস প্ৰণতি দাস পাৰ্থপ্ৰতীম শইকীয়া দীপালী শইকীয়া গগৈ অমিয়া বেগম স্বৰ্ণময়ী কলিতা ৰিজুমণি বৰা অন্নপ্ৰভা কাকতি মেৰী বৰদলৈ ৰিজুমণি বৰা কলিতা বিবেকানন্দ ৰাভা নিখিল কলিতা মীৰা কোঁৱৰ ৰুক্মিণী দাস চিত্ৰলেখীয়া চিত্ৰলেখা ঠাকুৰীয়া চৌধুৰী বাসন্তী তালুকদাৰ ভৰালী কমলা কলিতা কাৱ্যশ্ৰী হেমেন হাজৰিকা আৰু বলেন চন্দ্ৰ দাস এইকেইজনে কবিতা লিখিছে এইখিনি আছিল অনুপমাৰ সূচী পত্ৰত থকা মানে শিতানসমূহ বা লেখাসমূহ বা কোনে কোনে লিখিছে সেয়া আকৌ আহিম নতুন ভিডিঅ' লৈ নতুন অনুপমাৰ বিষয় লৈ তেতিয়ালৈ আপোনালোকৰ পৰা বিদায় মাছোঁ ধন্যবাদ